সেইবোৰ চেষ্টা কৰি একো লাভ নাই বুঝিছা, নেবাচে এজোপা, ভগৱান নিজেই শুকাই খৰখৈয়া হল। মায়েকন্দে আহিছিল। অ হয় নেকি, গলগৈ নেকি? নাই যোৱা নাই, ক'ৰবাৰ ওচৰতে আছে। অ যিকেইডাল বাচিছে সেইকেইডালো এইবাৰ পানী আহিলে তেনে হব আৰু। এই কাঠে ঘৰলৈ ফলাইছো নে লোকলে? এইডাল নিজলৈকে, এই পাকঘৰটো বালি পুত গ'ল নহয় গোটেইটো, আকৌ এতিয়া সাজিবলগীয়া হৈছে। পাৰিলে সেই দুই এডাল বিক্ৰী কৰাৰ ব্যৱস্থা কৰিবি। ভাবিছো কি কৰো জানো, পাইচোন যা এইখিনি এইফালে এইখিনিও শেষ দেখোন শেষটো হ'ব। চৰকাৰে সেই ৰিজাৰ্ভখনত আগতে মানুহ বহিবলৈ দিয়া নাছিল, মানুহবোৰে জোৰ জবৰদস্তি কৰি বহিলে। চৰকাৰৰ মানুহে দুবাৰমান উঠাই দিছিলেই, পাছে এতিয়া সেই বানপানীত ভগা মানুহক নিজেই চৰকাৰে বহুৱাইছে। পিছে আমি বান ভগিনা বুলি কেনেকৈ জানিব চৰকাৰে? এই কাগজ এখন উলিয়াই ল'বি আকৌ। কাৰ পৰা? মণ্ডলৰ পৰা। অঁ কিমানকৈ দিছে মাটি? চৰকাৰে সেই দুবিঘামানকৈ দিছে, পিছে ধনবিধ যোগাৰ হৈছে। ধনবিধনো ক'ত যোগাৰ হ'ব আৰু, দেখিছোচোন এই বাৰীখনৰ গছখিনি তেনেই মৰিলে ন গোটেইখিনি, সেইখিনিকে বিক্ৰী কৰি দিয়ে অলপ কেইহেজাৰ পাওঁজনৰ, তাকে ভাবিছিলোঁ ভেটি মাত্ৰ হৈ কিনি ল'ম। বেগত নমাচো চোৰটো, অসুবিধা হৈছে অলপমান। কাপোৰ কানি একো নাই নেকি? পিছাকিটো আঁতৰালে ছোৱালীজনীয়ে সেই ৰান্ধিব পাৰিব নোৱাৰে নেকি? পাৰে পাৰোঁতে, পিছে এই গধূলি সময়ত কিতাপৰ পাত দুখনমান লটিয়াব লাগে যে, সেইকাৰণে গধূলি ৰন্ধা বঢ়াটো মই নিজে কৰোঁ। এই বৌৱে মৰাৰ পৰা সকাম নিকাম খাবলৈ যাবলৈ বাদেই দিলোঁ আৰু। আৰু বৌজনীলৈ মনত পৰিলে আগৰ বহু কথাই মনলৈ ভাহি আহে। আৰু পাপ তাপ নাই, সুখী জীৱ, ৰাতি শুই থাকোঁতে সিফলীয়া হ'ল, গোটেই সংসাৰৰ জেঙা জঞ্জাল সোপা মোলৈ চপাই থৈ গ'ল। হেৰি নহয় ভাইকন, অকণমান খাওঁ নেকি? পালে বেয়া নহয়, দিনটো সেই চাইকেল মাৰি মাৰি গাটো বিষ উঠি গৈছে, পিছে সেই ওচৰতে পাই জানো? ভাত নাপাব পাৰোঁ, মদটো ঠিকেই পাবি, গোটেই ঘৰে ঘৰে চলাই মই। তেনেহ'লে হেৰি কৰ, এই লিয়াকণ পাতি দে, আলু চালু কি আছে দুটামান বহাই দে, মই গৈ আহোঁ দেই। পটককৈ আহিবি। অঁ হেৰি গোটেই ঘৰটো দেখিছো নাই কেনেকুৱা চাপৰ হৈ থাকিলে, বানপানীয়ে পুতি পেলালে, দুহাত খালিলো বালি, দুহাত খালাৰ পাছত মৰি গৈ উঠিবলৈ। এই গোটেইখন বালি আছিলে বুজিছে না, গোটেই বালি, এতিয়াতো ঘাঁহ গজিলেই গোটা বৰষুণ দি আছে যে, তথাপিতো এই সুন্দলিহেন জেগাটুকুৰা কেনেকুৱা কৰি পেলালে দেখিছো নাই আকৌ। এই মাটিডোখৰ ধৰি পাইছো নাই কাৰ আছিলে? কাৰ আছিলে এইটো কোৱা? এই গোটেই এই বঠাৰ পৰা এইখিনি গোটেইখিনি ফুকনৰ মাটি, ফুকনৰ মাটি, এই ইয়াতে পুখুৰীটো আছিলে যে, এইটো ডাঙৰ পুখুৰী এটা আছিলে, পুখুৰীটো দেখিছো না, চিন চাপ নাই এতিয়া। তাৰপৰা এতিয়া মাথাইটো হ'বগৈ জানো, এইটো কিবা কিবি বনাই আছে দেখোন। মথাইটো হ'বগৈ চাগে, হ'লেওতো ইমান নিৰাপত্তা নাই, কেতিয়া কোন ডোখৰত ভাঙে এইটো। কোৱা চাটো পেলালি তই, ইটো আহিব ঘটং, ইটো আহিব ঘটং, এইখনৰ পৰা শান্তি নাই আৰু। পেলাওঁ বুলি পেলোৱা নাই নহয়, এইটো আগৰ পৰাই বেয়া হৈ আছিল। নাটা খান্দি ল'ব নোৱাৰে, মা দেউতাই নাটা খান্দিব নোৱাৰে, ইয়াৰ পৰা পানী নিবলৈ আহিছে। তেনেকৈ নক'ব দেই খুৰী, এইডোখৰনো কাৰ মাটি? আমাৰ দৰতীয়েহে আপোনালোকক মাটি আনি থাকিবলৈ দিছে। হয়নে? তই দেখিছিলি? পিতায়ে কৈছে, সকলোৱে কৈছে। হয়নে?
পাছা ভাল কইবলে যিমান পয়সা লাগে পিটাইক দি দিবল কবি হে মাহু বিলাক লটো লাগিন থাকিব কোন ক হে মই লগা নাই নহয় তাহে আগডিয়া গ লাগিল আছে আগরে দেখুন আমাৰ কুৱাটো ঠকতে আমাক গমে পানী নিছিলে আমি কিবা কৈছিলো নেকি বাদ দে হেবিলা মানুহ হেনে কয় আমি নিজে নাট খানিলম এই তহতে অকণমান চকু কাণ দে দেখোন তেনে গুছিল আমি তো আগৰ পৰা কৈ আছো অকল আমাৰ গাঁওখনে নহয় দুখীয়া মানুহ বাছি থকাৰ কোনো উপায় নাই অতি পৰিকল্পিতভাৱে দেখোন ধনী মানুহৰ হাতত বিক্ৰী যাব লাগিছে এই অসমতো কোনে গান কম বজাইছে কোনোবাই দেখ লগাইছে এইটোৱেই পৰিৱৰ্তন এই আমাৰ সেইখিনিৰ পৰাই মাত্ৰ হাজাৰ লাগিছে ক'বনে কিনিব পাৰে এই আমাৰ ঘৰতে হয় বাৰু কাঠখিনি বিক্ৰী কৰি দিম বুলি ভাবিছো কোনে ল'ব এখেতে ল'ব চাই লওঁ কিমান ওলাই অলপ এডভান্স দিয়াই হ'ল গছখিনি মই বিক্ৰী কৰাৰ কথা ভাবি আছিলোঁ বুজিছ সেইদিনা ভাইকন দদাই আহিছিলে নহয় সিহঁতৰ ৰিজাৰ্ভৰ পামখনত মাটি অলপ ল'ম বুলি ভাবিছিলোঁ বন্দোবস্ত হৈছে টকাখিনি ঠিকা কামত খটোৱা ঠিকা কৰিবি তই এইখন কিনি আনিলি আগৰখন আছে পুৰণা হ'লে তোৰ এইটো কি মোবাইল ক'ত পালি নিজে ল'লো বেছি নহয় চাগে নাই মোবাইলটোতো কেলে আৰে আজিকালি মোবাইল নহ'লে একো কামেই নাছিলে প্ৰতিটো কামতে মোবাইল দৰকাৰ হয় এই লৈ ল'লো এটা মই গছ বিক্ৰী নকৰো ট্ৰাকন গোৱাই লওক
কিয় নাই অলপ দাম হৈছে এই দুঘর মাটি কথা কইল ভেটি গনা বল আয়ক মাটি বেশিব বেয়া নহয় কিমান বগু নাই পাতি চাব লাগিব সেই ভগা ঘরটো কি স্কুল নাকি অ সেই ভেঞ্চা স্কুল খন ভাগিলে এতিয়া কেলে এ হেডমাস্টারটোৱে খাটি খুটি অবিবি শিক্ষক এটা পালে কি গুছি গলগে এতিয়া এই মাহে মাহে টকা ভাঙিছে ভাঙিছে দমহা নাই আৰু বাকী যিটোৰা খাটি আছিলে সেইকেইটা বুঢ়া হল স্কুল হলেও দমহা নাপায় হব পাতিবি কেতিয়াবা দেখিলে নহয় মাটি বহুত মোকলাবলৈ আছে মণ্ডলক দুটকামান দিলে তোক ভাল মাটি টুকা দেখুৱাই দিব তাক সন্তুষ্ট কৰিব পাৰিলেই হ'ল এই কাগজত দুবিঘা লিখি চাৰিবিঘা টুৰ্ণামল লিখি দিব বহুতে তেনেকুৱাই কৰি আছে মোক বাৰু নিয়মত যিখিনি পাওঁ সেইখিনি হ'লেই হ'ব মই অধিক আশা নকৰোঁ কিন্তু এটা কথা ন ভাইকন কি মাটিখিনি মোকলাবলৈতো মোক লগ এটা লাগিব লাগিবতো মইতো অকলে পাৰিম জানো টেহাও পৰি আহিছে এফালে কিয় সেই ডাঙৰ পৱন নাহে হ'বলা পৱন অঁ সি নাহে সি ঠিকাত ধৰিছে ঠিকা কৰি হেনো লাখপতি হ'ব হাল জুই খাবলৈ সি লিখা পোৱা শিকিলে নে এৰা পায় অ হেৰি নহয় ভাইকন কি তহঁতৰ স্কুলখন তহঁতৰ স্কুলখনকেচোন পৱনে আকৌ আৰম্ভ কৰিব পাৰে পাৰেতো সেইটো হ'লেতো ভালেই হয় সেই একেটা কমুঠিতে দুটা চৰাই মৰিল আৰু সেই আমাকো স্কুলখন লাগেই এই ল'ৰা ছোৱালীখনে সেই 5 মাইল খোজকাঢ়ি নৈ পাৰ হৈ স্কুল পঢ়িবলৈ যাব লাগে তাত সেই বাঘ হাতীও কেতিয়াবা মাজে মাজে ওলায় কিন্তু সি আহিব জানো সি ঘোকত গাঁৱত চাকৰি কৰিবলৈ সি আহিব জানো কষ্ট কৰি খোৱা মানুহ সি নহয় তাক উপাঙত ধন ঘটিবলৈ লাগে তাতে তহঁতৰ ইয়াত সেই মোবাইলৰ নেটৱৰ্ক নে কিবা বস্তুটো আছেনে বা নাই আকৌ সেইটো অৱশ্যে নাই মিছা নাহে এইবোৰ মিছা সামাজিক দেখি লাভ নাই মোবাইল কিনিছে কি সেইডাল কিনি আনি গান শুনিছে আৰু তহঁতৰ পঢ়া শুনা কথা নাই অকল গান শুনিলে গানত মস্ত ৰ তহঁতৰ গান শুনা মজা পালি গম পাইছিলো সেইডাল মই ভালেই দেখি দুটামান ল'ৰা গোটাই ৰাখি সিহঁতক দুবটলমান খুৱাইও দিবি আৰু দুপইচামান চবলৈও দিবি আপুনি একো চিন্তা নকৰিব প্ৰকাশ দা ইতিমধ্যে মই বহুত মানুহ মোৰ হাতৰ মুঠিত ৰাখিছোঁ কিন্তু কি জব কাৰ্ড নহ'লে জব কাৰ্ড কিমান লাগে তোৰ জব কাৰ্ড মোৰ ঘৰত থাক থাক কৰি আছে
জব কাটা কথা তই চিন্তা নকৰিবি কিন্তু মানুহবোৰে কৈছে যে প্ৰকৃত জব কাটা মানুহখিনিয়ে কাম কৰিব লাগে মানুহবোৰে মানে এই অনন্ত বোলাটো তাক কৈ দিবি এই জব কাটৰ এগেইনষ্টতেই তো কামটো হৈছে কিন্তু আপোনালোকে এটা কাম এইখিনিত লাগে সেইখিনি চৰকাৰে ধন দিছে ভালকৈ খটাবহে লাগে এয়া জেগা আঁচনিৰ কাম জব কাৰ্ডৰ এগেইনষ্টত কাম হ'ব লাগে প্ৰত্যেক মানুহে কাম পাব লাগে অঁ সি অকলে কামটো উলিয়াব আৰু কথা হজম কৰিব সেইটো কথা হ'ব পাৰে নেকি মই সেই কথাই কৈছো গাঁওখনত চোলাই মদ বিক্ৰী কৰাৰ বাবে মানুহ আন কৰিবলৈ কোনো কামেই নোহোৱা অঁ বিচাৰি লৈবা পাব নেকি পাব নেকি চাৰি পাঁচখন গাঁৱৰ ৰাইজ ঘৰৰ কাষতে যদি কামটো পালেহেঁতেন এনেকৈ নহ'ব কিবা এটা কৰিব লাগিব এৰা বান্ধৰি নিচিনা পানী যেন মানুহৰ ঘৰত এইটো কি জনম ল'লে এৰা বেলেগ পথত ভৰি দিছ তই ইয়াৰ পৰা ওলাবৰ পথ আছে তই ওলাই আহ বেছি উস্তাদি নেৰাখাবি এয়া মোৰ লাষ্ট ৱাৰ্নিং কোনে দিলে তোক কোনখন আহে কিটা পইচা দিলে তোক আমাৰ বিল কাহানে বা ওলালে পইচা পায় হজন আচ্ছা ৰুমটো ভাড়া কিমান পাঁচশ বেছি হৈছো মালিক কোনিয়া হিতেশপুৰ ঠিক আছে মই কৈ দিম বাৰু অলপ কমাই ল'ম আচ্ছা শুন কওক ৰুমত যাতা মানুহ আড্ডা নিদিব অলপ চিক্ৰেচি থকা দৰকাৰ হয় প্ৰকাশ দা আপুনি সেইটো বিষয়ে একো চিন্তা নকৰিব খাবি অলপ কণ্ট্ৰলত থাকিবি আপোনাৰ বাহিৰে মই কোনো মানুহক পাত্তা দিয়া নাই কিন্তু এই ইলেকশ্যনটো যে আহি আছে কি ভাবিছে
সেইটোৱেতো ডাঙৰ কথা। আচ্ছা শুন, কি হ'ল তোৰ ৰুমত টিভি নাই নেকি? নাই, ল'ম এটা। আজিকালিতো ইনষ্টলমেণ্টতে পায়, তাৰ এটা লৈ ল'বি, মই কৈ দিম বাৰু। সেইটো লৈ যাব নেকি? ৰুমত অকলে থাকি বৰ লাগে। কি লাগে? নহয় মানে আমনি লাগে। ইহঁত আলু বিচাৰো কেতিয়াবা কেতিয়াবা। হ'ব, মই বেলেগ এটা আনি দিম, মোৰ বিল এখন পাবলগীয়া আছে। তই যে অকল বিল পাম কৈ থাক, তই কাম নকৰে কেনেকৈ বিল পাই আছো? ৰাস্তাটো চোন একোডালে নকৰিলি, তোৰ ভাই ভনীহালা আহিব নালাগিব এইফালে। ৰাস্তাটো এদিন হ'বই, চৰকাৰে প্ৰতি বছৰে টকা চেংচন কৰিয়ে থাকিব। ঠিকাকৈ মানে কৈ দুই এদিনৰ পাছতে পানী আহিব, ৰাস্তা ক'ত চিন থাকিব। হ'ব দে, গান শুনিলেহে মানুহ নেকি? পাৰিলে নিজে এটা কিনি ল'বি। পানী ওলাব জানো? বহুত খান্দিব লাগিব, মাটি ওলোৱাব না? আমাৰ আগৰ কোৱাটোকে বিচাৰি উলিয়াও নহ'লে। পাবি বিচাৰি, পালেও খান্দি উলিয়াবলৈ সাধ্য আছে কাবা, পাৰিম খান্দিব। দুদিনমান লাগিব, তই মাটিখিনি তোলাই দিবি। খান্দিব পাৰিলে বাৰিষা আকৌ পুতি পেলাব। অ হ'ব বাইদেউ, আমাৰ ডাঙৰ বোলে টিউবেল বহাবলৈ ঠিকা পাইছে, ঘৰতো এটা বহুৱাই দিব পাৰে দেখোন। সি টিউবেল বহাই দিব, ক'ত কেইটা বহাইছে? মানুহবোৰে পাতি থকা শুনিছো, সি হেনো টিউবেল বোৱা কাৰোবাক বিক্ৰী কৰি দিলে, তাক কেতিয়াবা এইচাপ পিটন দিব। মোৰ বৰ ভয় লাগিছে, সি কেলৈ এনেকুৱা কাম কৰিব ধৰিছে? কৰিছে নহয়, কৰোৱাইছে। ভাইকন দৰে আহিছিলে সেইদিনা, মই ভাবিছো এই সিহঁতৰ ৰিজাৰ্ভৰ গাঁওখনতে মাটি দুবিঘামান লওঁগৈ নেকি। পিছে মাটিখিনি ভাগিবলৈ মোৰ মা লগ এটা লাগে, তই যদি দুদিনমান থাকি ভালকণ জুই দিয় দুবছৰমান ধৰি তেতিয়াহ'লে কিবা এটা হয়। কিয় তোৰ নাই নেকি? তৰুণ নেকি কি? তৰুণটো সৰু ল'ৰা এটা, কি কি মাটি ভাঙি দিব? তাতে তাৰ অলপ পঢ়াত ধাউতি, মই ভাবিছোঁ দাদাৰ তাতে থাকি দুবছৰমান পঢ়কি, মাটিখিনি বাৰু সিয়ে খাব। তাত স্কুল নাই নেকি? স্কুল এখন আছে থাকোঁতে বাৰু, সেই বহুত দূৰত, পাঁচ মাইলমান দূৰত, যাবলৈও বাট পথ নাই। ইফালে দিনতে বাঘ ভালুক ওলায়, বোলে হাতী ওলায়। অঁ এটা কথা পিছে দেই, তাতে স্কুল এখন আছিলে বুলি কৈছে আকৌ দাদাই, বন্ধ হ'ল খালি। আৰু দাদাই কৈছে স্কুলখন চোন তই আকৌ আৰম্ভ কৰিব পাৰ। ভেঞ্চাৰ স্কুলত চাকৰি কৰি মৰিবলৈ নাই দেই, দাড়ি চুলি পকালৈকে স্কুল নহয়, চৰকাৰে নলয়। আৰু এনেও মোৰ স্কুল মাষ্টৰী চাকৰি কৰাৰ ইচ্ছা নাই, তাৰ ইলেকশ্যনটো আহি আছে, মোৰ বিজনেছৰ কথা এটা আছে। তেতিয়া তই এটা কাম কৰ, তৰুণকে লগত লৈ যা। মাটিখিনি বাৰু তই খাব নালাগে বাৰু, তৰুণে খাব পাছলৈ। প্ৰথম দুবছৰমান মাটি ভাঙিবৰ কাৰণে তই থকা হ'লে মই বাৰু তাক চাইকেলখন দি পঠাম। আৰু এনেও আজিকালি পঢ়িখিনি কিতাপ কৰিব,
ওই ভন্টি কি হয় এই পিতায় হেনো ভাইকন্দাহেঁতৰ ৰিজাৰ্ভ গাঁৱলৈ যাব খুজিছে তই জান নে জানো ই মই তোতকৈ আগতেই জানো তাত পাম খুলিবলৈ মাটি মোকলাব পাম খুলিবলৈ নহয় এই একেবাৰে যাব একেবাৰে আমি ক'ত থাকিম লগতে লৈ যাব ককাইদেউ যোৱা হলে মোক ইয়াতে থৈ গ'লহেঁতেন পিছে সি নাযায় আৰু মই তোকনো পিতাই থৈ যাবনে কিন্তু এই স্কুল স্কুল আৰু ক'ত পঢ়িবি তাত এখন স্কুল আছে কিন্তু বহুত দূৰত মই নাযাওঁ পঢ়া শুনা বাদ দি পাম খুলিবলৈ নাযাওঁ তাত বোলে দিনতে হাতী ওলায় অ পিতাই আহিলে তই ভাত পানী খালিলে নাই সিজোৱাই নাই সিজোৱাই নাই ভাতকেইটা সিজা হ'ব নোৱাৰিব দুইটাই তাইক মই কৈছিলোঁ পিতাই ভাগৰ যোগে আহিব তই ভাতকেইটা সিজা মই নপঢ়িম নেকি কিবা কাইলৈ স্কুলত ইউনিট টেষ্ট আছে পঢ় নহ'লে মই সিজাওঁগৈ বাৰু আমার পবন তো মোমায়ক ঘরে থাকে আহগে নাকি তার স্কুলতে পড়িব হি কেলে ইয়াত স্কুল নাই নাকি ইয়াত শুনে স্কুল এখন আছে স্কুল আছে কিন্তু এই স্কুলখন পুরোনা স্কুল নহয় নহয় নতুন স্কুল নতুন স্কুলে ভাল লাগে পুরোনা স্কুলে বড় মস্তব থাকে ক্লাস নগৈ টুকুনি হে থাকে গেল জানো পা হেবু মই একো বুঝি না পাও মুঠতে লড়াটো ভাল হলে ভাল হেই নহয় বলো যাও ৰচোন ৰ কিমান বছৰৰ মূৰত গছজোপাৰ তলত বহিছোঁ অকণমান পুৰণি কথা অলপ পাতোচোন ছবছৰমানেই হ'ল বোলে নহয় জানো আপুনি পুৰণি কথা পাতি বহি থাকক মই ঘৰলৈ যাওঁ ঘৰত কাম আছে নকলে হব মই আজিকালি সকলো কথা বুজি পাওঁ নহয় বহুত বয়স হ'ল মোৰ আৰু এই এইখিনি বুটলি ল চাউলখিনিতো গ'লে আৰু আলুকেইটাকে বুটলি ল যা আৰু যোগেন তই এনেকে গাঁৱৰ ছোৱালীবোৰ ৰাতি ৰাতি টাউনলৈ নি বৰবাদ কৰি নাথাকি
তো এটা কাম করে গোহাল পানি অকমান খুয়াই মিলে যা। দেরি হয়েছে বউ, বেলিয়ে পর হলবে। গুছি যাব, বহিলা গাড়িটা বহিল, ভালকে ধরে লবি, ভালকে করি পাব। হল না মাঝে মাঝে খব করব। গোবর রাস্তা আছে চাই নিবি দেই। মাঝে মাঝে খবর করব, ময়ো দুদিনমান পাছত তাত কিছু কম লাগি দিম। স্কুলত প্ৰাৰ্থনা কৰিলে শুনা নাই? দেৰি হৈছে নহয়।
গাড়ি ঘুরাই লোক গোহাল লই আইবি। বাঁচিব যেন লাগিছে বুঝছে কি পাইছে নেকি অলপমান দে পানী অলপ দি দিছোঁ।